সুখী হ'ব পৰা নাই তেওঁ। হঠাৎ সিদিনা ৰাতি কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই টোপনি ভাঙিলেহি মোৰ। হেল্ল', তুমি সুখতে আছানে? সুখী নে তুমি? কি যে বাজে প্ৰশ্ন, একদম বাজে প্ৰশ্ন এটা। বগাই বগাই টেলিফোনৰ তাঁৰ ভাঙি আহিল কোনো দূৰ প্ৰান্তৰৰ পৰা মোৰ বুকুলৈ। সুখতে আছোনে মই? সুখী নে মই? সুখী নে মই? সুখী নে মই? তেওঁৰ জীৱনমুখী ৰেলগাড়ীখনক কেতিয়াও হেৰুৱাৰ কথা নাছিল মই। অথচ তেওঁক সুখী কৰিবলৈকে এদিন মই স্ব ইচ্ছাই নামি পৰিলো প্ৰেমহীনতাৰ ষ্টেচন এটাত, আৰু তেওঁ গুচি গৈছিল সুখী নকৰাকৈয়ে মোক। সপোন দেখাৰ বাবেই আমি সুখী হ'ব নোৱাৰো কোনোৱে। সপোনৰ দেউকাৰে আমি মাথো উৰিব বিচাৰো উচ্চতাৰ পৰা উচ্চতালৈ, আৰু ফিনিক্স পক্ষী হোৱাৰ দুৰ্বাৰ তাৰণাত আমি হেৰুৱাই পেলাওঁ আমাৰ অক্লান্ত দুখনি পাখি। যিদৰে তেওঁৰ প্ৰেমত পৰি মই হেৰুৱাইছিলো এদিন দুৰ্দান্ত মোৰ প্ৰেমিক হৃদয়খনি। অথচ সুখী হ'ব নোৱাৰো আমি, সুখী হ'ব নোৱাৰো। আপুনি বাৰু কি বিচাৰি ফুৰিছে জীৱনৰ পৰা? সুখ, সমৃদ্ধি, সম্পত্তি, ঘৰ দুৱাৰ, মাটি বাৰী, মোটা বেংক বেলেঞ্চ, গ্লেমাৰ, মাৰুতি জেন, ইণ্ডিকা, ফৰ্ড আইকন, নে আপুনি পলাব বিচাৰিছে জীৱনৰ পৰা? আপুনি বাৰু জানিব বিচাৰিছেনে কেতিয়াবা কি বিচাৰি ফুৰিছে আপোনাৰ জীৱনে আপোনাৰ পৰা? বৰ জটিল বিষয় জীৱন। জীৱনৰ পৰা পলাই নুফুৰিব, অথবা নিজৰ পৰা। অতি মাৰাত্মক কথা এয়া, অতি মাৰাত্মক কথা, যাক মই বহু পলমকৈ বুজিলো। তেওঁৰ বাবে ক্ৰমশ মই আকাশ হ'ব বিচাৰিছিলো, আৰু খুলি থৈ ক'লা পোছাক চুমিব বিচাৰিছিলো সূৰ্য। অথচ তেওঁকে যে মই জানিবলৈ নিদিলো, কেতিয়াও জানিবলৈ নিদিলো, আৰু হয়তো তেওঁ নাজানিব কেতিয়াও। তেওঁৰ জেতুকা বলীয়া হাততে যে ডুবিছিল এদিন মোৰ হেঙুল বৰণীয়া সূৰ্য। তেওঁৰ দুহাতৰ লিহিৰি আঙুলিতে যে ফুলিছিল মোৰ স্বপ্ন ফুল, যি ভাল পাবলৈ শিকাইছিল মোক শৰৎ আৰু শেৱালি আৰু নিয়ৰ, যি এতিয়া মোৰ নষ্টালজিয়াৰ প্ৰিয়তম নাৰী। সুখী হ'ব পৰা নাই তেওঁ, সুখী হ'ব পৰা নাই। হেৰুৱাম বুলি নভবাকৈ এদিন হেৰুৱাইছিলো তেওঁক। ভবা নাছিলো পুনৰ কেতিয়াবা হঠাতে এদিন তেওঁক লগ পাম বুলি। অথচ কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই হঠাৎ সিদিনা ৰাতি টোপনি ভাঙিলেহি মোৰ। তেওঁ সুখী হ'ব পৰা নাই, সুখী হ'ব পৰা নাই। তেনে হ'ব বুলি ভবাতো নাছিলো মই। তেওঁ যে সুখী হ'ব পৰা নাই, সুখী হ'ব পৰা নাই, যিদৰে সুখী হ'ব পৰা নাই ময়ো কহুৱা ফুলা বতৰতো। এতিয়া যে হৃদয়ৰ পৰা হৃদয়লৈ বহু যোজন বাট। পুনৰ ঘূৰি আহিছো তোমাৰ চহৰ, মোৰ বিষাদ নগৰী নাজিৰালৈ। পুনৰ ঘূৰি আহিছো মই তোমাৰ চহৰলৈ। কি বিচাৰি নাজানো, পুনৰ একেটা ভুলকে কৰিছো। খান্দি উলিয়াইছো বাৰে বাৰে সোঁৱৰণিৰ মৰা শৱবোৰ। তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰাই মোক পাহৰি যোৱা নাই। পুৰণি এটা নষ্ট কাহিনীৰ পৰাজিত নায়ক মই, গড়গাঁৱৰ নষ্টালজিক প্ৰেমিক কবি। তুমিহীনতাত বৰ নিৰ্জন হৈ পৰিছে এই চহৰ, আৰু বৰ অস্বাভাৱিক। যুদ্ধৰ পাছত পৰি ৰোৱা যেন এখন বিধ্বস্ত নগৰী। সকলো শেষ হৈ গৈছে কেতিয়াবাই, সকলো শেষ হৈ গৈছে। খিলখিল তোমাৰ হাঁহিৰ গুঞ্জন, চিনাকি মুখবোৰ, চিনাকি আকাশ, চিনাকি গলিবোৰ, একো বাকী নাই এতিয়া ইয়াত। একো বাকী নাই নষ্টালজিয়াৰ ছাঁবোৰৰ বাহিৰে। অথচ ইয়াৰ পাছতো মই পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, মোৰ বিষাদ নগৰী নাজিৰালৈ, নিজৰে মৃতদেহত ভৰ দি চাবলৈ মোৰ নিজৰে মৃত্যু।
বৰ অচিনাকি অচিনাকি যেন লাগিছে এই চহৰ। কিমান যে পৰিৱৰ্তন হৈ গ'ল আমাৰ অনুপস্থিতি। কিমান বছৰ হ'ল বাৰু আমি এৰি থৈ যোৱা আমাৰ এই প্ৰিয় চহৰ? কিমান বছৰ হ'ল বাৰু আমি পাহৰিবলৈ আৰম্ভ কৰা পৰস্পৰক? তোমাৰ অবিহনে কিয় আজি ইমান উদাস উদাস লাগিছে দিখৌ নদীখন? বৰ আচহুৱা আচহুৱা লাগিছে আজি এই চহৰৰ আবেলিটো। নে অচিনাকি লাগিছে নিজক? এয়াতো সেই চহৰ নহয়, এয়াতো সেই চহৰ নহয় য'ত এদিন আমি জমাইছিলো ফিকা চাহৰ আড্ডা, য'ত এদিন আমি বিচাৰিছিলো জীৱনৰ ছায়া। বিশ্বাস কৰিবা, এতিয়াও মোৰ পেণ্টৰ জেপত তোমাৰ পুৰণি চিঠি। কবলৈ থাকি যোৱা বহুতো কথাই আজি চানি ধৰিছেহি এই চহৰৰ শূন্য আকাশ। জীয়াই থাকিব পৰাকৈ একোৱেইতো এৰি থৈ নগলা তুমি মোৰ বাবে, আনকি মোৰ সেই প্ৰাচীন তৃষ্ণাও, যাক লৈ তুমি গুচি গলা তোমাৰ সেমেকা ওঠত। তুমি বাৰু বুজানে সেই কথা? সকলো নষ্ট স্বপ্নৰ শেষত সোঁৱৰণিৰ বাটেদি আজিও বাৰে বাৰে মই যে পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, অথচ তোমাক বিচাৰি নহয়, হয়তো নিজকে বিচাৰি, নিজকে বিচাৰি।